ষষ্ঠী সপ্তমী অষ্টমী আৰু আজি নৱমী। নৱমী পূজা ইতিমধ্যেই ভক্তপ্ৰাণ ৰাইজে ইতিমধ্যে দেৱী অৰ্চনা পুৱাৰ ভাগৰ পৰা আৰম্ভ কৰিছে। বৰ্তমান আমি উপস্থিত হৈছোঁ বোকাখাটৰ নাহৰজান তিনিআলিৰ স্থায়ী পূজা মণ্ডপত আৰু ঐতিহাসিকভাৱে এই পূজা হৈ আহিছে। আৰু বোকাখাটৰ নাহৰজান তিনিআলি এক গুৰুত্বপূৰ্ণ অঞ্চল। এই অঞ্চলটোত থকা এই দুৰ্গা মন্দিৰত ইতিমধ্যে পূজাৰ নৱমীৰ মাংগলিক পৰ্ব ইতিমধ্যে সম্পন্ন কৰিছে। দেখিছোঁ আমি ইয়াত যিসকল স্থানীয় লোক আছে, যিসকল জাতি জনগোষ্ঠীৰ বিভিন্ন স্থানৰ পৰা অহা লোক ইয়াত উপস্থিত আছে। বাইদেউ ক'ৰ পৰা আহিছে আপুনি? মই দেখুৱাইছোঁ যিহেতু বিভিন্ন জাতি জনগোষ্ঠীৰ লোক ইয়াত আমি দেখিবলৈ পাইছোঁ আৰু ঐতিহাসিক এই মন্দিৰ, গতিকে সকলো ভক্তপ্ৰাণ ৰাইজে সেৱা সৎকাৰ কৰিছে আৰু পুৰোহিতসকলে ভক্তসকলক যি অঞ্জলি দিব লাগে সেই অঞ্জলি প্ৰদান কৰিছে। আমি এয়া দেখুৱাইছোঁ আৰু আমি যিসকল ইয়াৰ উদ্যোক্তা আছে আমি উদ্যোক্তাসকলৰ লগত কথা পাতিম। তাৰ পূৰ্বে মই দেৱীমাৰ যি ইয়াত মূৰ্তি স্থাপন কৰা হৈছে, যি ইয়াত প্ৰাণ দিয়া হৈছে দেৱীমাৰ, আৰু সেয়া মূৰ্তি দেখুৱাবলৈ মই অমৰক অনুৰোধ কৰিছোঁ। এইসকল স্থানীয় লোক ইয়াৰ বোকাখাটৰ নাহৰজানৰ আৰু এনেধৰণে ইয়াত ঐতিহাসিকভাৱে এইবাৰ 44 সংখ্যক এই দুৰ্গোৎসৱ ইয়াত পালন কৰা হৈছে। বহু পুৰণি এইটো দুৰ্গা মন্দিৰ, কিন্তু ইয়াত যি মূৰ্তি পূজা, এই মূৰ্তি পূজাৰ যি যেনেধৰণে উদ্যোক্তাসকলে কৰিছে, দেৱী প্ৰতিমাৰ মূৰ্তিত পূজা কৰা এই 44 সংখ্যক এই দুৰ্গোৎসৱ। আৰু মই এই মুহূৰ্তত আমি যিসকল উদ্যোক্তা ইয়াত আছে আমি তেখেতসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাৰ ওচৰলৈকে আহিছোঁ, এইবাৰ কিমান সংখ্যক? 43 সংখ্যক হয়। সকলোখিনি হৈ আছে, হয়। কিমান ভক্তৰ সমাগম কেনেধৰণৰ দেখিছে? যথেষ্ট ভক্তৰ সমাগম হৈছে। কি কয়, পূজাৰ শুভেচ্ছা জনাইছোঁ আপোনাক? হয়, সমূহ ৰাইজলৈ পূজাৰ শুভেচ্ছা জনালোঁ। আৰু আজি 43 সংখ্যক এই দুৰ্গোৎসৱ পূজাভাগ চলি আছে আমাৰ ইয়াত। ৰাইজে ধুনীয়াকৈ আহি ৰাইজেও ধুনীয়া সেৱা সৎকাৰ কৰি যাবলৈ সুবিধা পাইছে, সেইখিনি হয়। এই ছেক্ৰেটেৰী আছে তেখেতে যিসকল ইয়াৰ সম্পাদনৰ দায়িত্বত আছে আমি আপোনাৰ পৰা। নমস্কাৰ, মই প্ৰকান্ত শৰ্মা। মোৰ এই পূজাভাগ পৰিচালনা কৰা সম্পাদকৰ দায়িত্ব হিচাপে বৰ্তমান 5 বছৰ হৈছে আৰু আমাৰ মাজত আছে ইয়াৰ প্ৰাক্তন সভাপতি, এখেতেও 3 বছৰ কাৰ্যকাল সম্পাদন কৰিলে। লগতে ইয়াত দিব্যজ্যোতি শৰ্মা আছে, তেওঁ যোৱা বছৰ সম্পাদক আছিলে, সভাপতি আছিলে। আৰু এইবাৰৰ সভাপতিদেৱ আছে অজিত শৰ্মা। আৰু সকলো ৰাইজৰ বিপুল সঁহাৰিত উৎসাহ পাইছোঁ। লগতে আমি ইয়াত ভক্তসকলৰ কাৰণে 3দিনীয়াকৈ আহাৰৰ ব্যৱস্থাও কৰিছিলোঁ, চাহ পানী ইয়াত মিঠাই আদিৰ ব্যৱস্থা কৰিছিলোঁ। যোৱা 2দিন আমি পুৰি ভাজিৰ ব্যৱস্থা কৰিছিলোঁ আৰু আজি খিচিৰিৰ ব্যৱস্থা কৰিছোঁ ভক্তপ্ৰাণ ৰাইজ ভক্তৰ কাৰণে। আৰু এইসমূহ ভোজন যি ব্যৱস্থা, এইখিনি আমাক দাতাই সহায় কৰি আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। যিহেতু কুমাৰী পূজা হ'ব, আজি কুমাৰী পূজা হ'ব নৱমী, আমি সদায় প্ৰতি বছৰে পাতি আছোঁ। আজি 43 সংখ্যক বোকাখাট বাৰৈ পূজা সমিতিৰ 43 সংখ্যক পূজা ভাগিও মানে বিশেষ উলহ মালহেৰে আয়োজিত হৈছে আৰু কুমাৰী পূজাখিনি আৰম্ভ হ'ব 11টা আৰু এটা কথা আমি জনাওঁ। ইয়াৰ লগতে আমাৰ ইয়াৰ সহকাৰী সম্পাদক আছে কুমুদ গোস্বামী। লগতে এটা কথা আমি এইটোৱেই জনাওঁ যে আমি এই পূজাৰ ভাগত নাহাজান তিনিআলিত আমি ষ্টাৰ্টিংটো গণেশ পূজাত আৰম্ভ কৰোঁ। গণেশ পূজা সৰ্বপ্ৰথমে যি গণেশ চতুৰ্থী হয় সেই গণেশ চতুৰ্থীত আৰম্ভ কৰোঁ। তাৰপৰা আমি পৰ্যায়ক্ৰমে মহালয়া, দুৰ্গা পূজা, লক্ষী পূজা, কালী পূজা আৰু কাৰ্তিক পূজা, তাৰপিছত সৰস্বতী পূজা, শিৱৰাত্ৰি পৰ্যন্ত আমি এটা চান্দাতে আমি যি অৰ্থ সংগ্ৰহ কৰোঁ, এবাৰেই অৰ্থ সংগ্ৰহ কৰোঁ সেই আৰু সেই এটা অৰ্থ সংগ্ৰহতে আমি সমুদায় পূজাভাগ পৰিচালনা কৰোঁ। মই ধন্যবাদ জনাইছোঁ উদ্যোক্তা মণ্ডলীয়ে জনাইছে যে গণেশ চতুৰ্থীৰ পৰা আৰম্ভ হয় এই স্থানতে পূজা অৰ্চনা আৰু তাৰ পৰাই এই ধৰণে দুৰ্গোৎসৱৰ এই আটাইকেইটা দিন বৰ্তমান ৰাইজৰ সঁহাৰিয়ে এই দুৰ্গোৎসৱৰ এই পূজা মণ্ডপ ভাগি সাফল্যমণ্ডিত কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।